নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছো টকা। মোৰ নাম ৰূপা। মই আপোনালোকৰ বাবে লৈ আহিছো উন্নতি আৰু বিকাশৰ পথ, য'ত খোজকাঢ়ি আপোনালোকে জীৱনলৈ ইতিবাচক পৰিৱৰ্তন আনিব পাৰিব। মই হৈছো ৰাজু। বাইদেউ, বাঁহৰ ব্যৱসায় আৰম্ভণিত ধনৰ অভাৱ আটাইতকৈ ডাঙৰ বাধাৰূপে থিয় দিছে। কোনো কথা নাই ৰাজু, চিন্তা নকৰিবা। আৰ্থিক সমস্যাৰ বাবে বেংক প্ৰত্যেক খোজতে তোমাৰ লগত আছে। হয় নেকি বাইদেউ? তেনেহ'লে বেংকে মোক কেনেদৰে সহায় কৰিব পাৰে? বেংক এনেকুৱা এটা সংস্থা যাৰ উদ্দেশ্য আমাৰ দৰে মানুহৰ জীৱন ধাৰণক সুধৰুৱা। দেশ বিদেশত অৰ্থৰ লগত সম্বন্ধিত সকলো কাম বেংকৰ মাধ্যমতেই হয়। বেংকত ধন ৰাখিলে সি সেইবোৰ সুৰক্ষিত কৰি ৰাখে, লগতে তাৰ ওপৰত সুতো দিয়ে। মানুহৰ মাজত স্বকৰ্মসংস্থাপন বঢ়াবলৈ বেংকে সহজে চৰ্ত আৰু সুতৰ ওপৰত ঋণ প্ৰদান কৰে। এতিয়াতো বেংকত ধনজন যোজনাৰ মাধ্যমেৰে আমাৰ সকলোৰে বেংকত একাউণ্ট খোল খালে, যাৰ পৰা ঋণ লাভ কৰা আৰু বেছি সহজ হৈ পৰিল। ইয়াৰ উপৰিও বেংকে কেইবা ধৰণেও আমাৰ নিচিনা লোকক সহায় কৰে। হয় নেকি? হয়, চোৱা, বেংকত একাউণ্ট খুলিবলৈ আৰু টকা জমা কৰিলে সঞ্চয়ৰ অভ্যাস বাঢ়ি যায়। দ্বিতীয়তে, আমাৰ কষ্টোপাৰ্জিত ধন সুৰক্ষিত ৰাখিবলৈও বেংকত একাউণ্ট খোলাটো আৱশ্যকীয়। ঘৰত ধন জমা কৰি ৰাখিলে চুৰ হোৱাৰো ভয় থাকে আৰু তদুপৰি ধনৰ পৰিমাণো নাবাঢ়ে, যিমান ৰখা হয় সিমানেই থাকে। কিন্তু যদি ধন বেংকত জমা ৰখা হয় তেন্তে ধনৰ পৰিমাণ বাঢ়ি যায়। ইয়াৰ উপৰিও ঘৰত ধন জমা ৰাখিলে আজে বাজে খৰচো বাঢ়ে। তোমাৰ সকলো ধনৰ হিচাপ নিকাচ বেংকৰ ওচৰত থাকিব। জাগি জাগি ঘৰত ধন জমা কৰি ৰাখিবৰ কোনো প্ৰয়োজন নাই। বেংকত তোমাৰ ধন সুৰক্ষিত হৈ থাকিব। অঁ, বুজিলোঁ বাইদেউ। বেংকত একাউণ্ট খোলাটো কিমান দৰকাৰী? এতিয়া মোক বেংকত কেনেকৈ একাউণ্ট খুলিম সেই বিষয়ে সোনকালে বুজাওক, আৰু ইয়াৰ বাবে দৰকাৰী কাগজ পত্ৰ কি কি লাগে? চোৱা, বেংকত একাউণ্ট খুলিবলৈ মাত্ৰ KYC ডকুমেণ্টৰ দৰকাৰ, য'ত তোমাৰ নিজৰ পৰিচয় থাকে, যেনে তোমাৰ ফটো, চিনাক্তকৰণ পত্ৰ আৰু এখন আৱাসীয় প্ৰমাণ পত্ৰ। পৰিচয় পত্ৰ মানে আধাৰ কাৰ্ড? ঠিকেই, আধাৰ কাৰ্ড আৰু ইয়াৰ বাহিৰেও আন পৰিচয় পত্ৰও থাকে, যেনে পৰিচয় পত্ৰ, ড্ৰাইভিং লাইচেন্স, পেন কাৰ্ড আৰু পাছপোৰ্ট। জনগণৰ সুবিধাৰ বাবে আটাইবোৰ বেংকে আমাৰ ইয়াত এটা বেংক মিত্ৰ ৰাখিছে, যি আমাক সকলো তথ্য দিব আৰু একাউণ্ট খুলিবলৈ সহায় কৰিব। আৰু এতিয়াতো তুমি বেংক যোৱাৰো আৱশ্যকীয়তা নাই। বেংক মিত্ৰই তোমাৰ ঘৰ আহি তোমাৰ পৰা সকলোবোৰ তথ্য ল'বহি। চোৱা, বেংকত মুখ্য ৰূপত দুই প্ৰকাৰৰ একাউণ্ট থাকে, সঞ্চয় একাউণ্ট আৰু সক্ৰিয় একাউণ্ট। সাধাৰণতে সঞ্চয়ৰ বা কৰ দিবলৈ সঞ্চয় একাউণ্ট খোলা হয়, য'ত সক্ৰিয় একাউণ্টত তোমাৰ পেচাক বঢ়াবলৈ খোলা হয়। সঞ্চয় একাউণ্ট আৰু সক্ৰিয় একাউণ্টৰ মাজত পাৰ্থক্য থাকে। সক্ৰিয় একাউণ্টৰ পৰা এদিনত বহুতবাৰ টকা উলিওৱা বা জমা কৰিব পাৰি, আৰু ইয়াৰ বাবে বেংকে কোনো ধৰণৰ চাৰ্জ নলগায়। কিন্তু ইয়াত জমা হোৱা ধনৰ ওপৰত বেংকে কোনো ধৰণৰ সুতো নিদিয়ে। সক্ৰিয় একাউণ্টত জমা ধনেৰে বেছি টকা উলিওৱাৰ সুবিধাও পাব পাৰি। এই ধৰণৰ একাউণ্ট নিজৰ ব্যৱসায় কৰা ব্যক্তি নহ'লে আকৌ কোম্পানী আৰু প্ৰতিষ্ঠানবোৰৰ কাৰণে বেছি দৰকাৰী। সক্ৰিয় একাউণ্টৰ পৰা লেনদেন সঠিক থাকিলে চিবিল স্ক'ৰো ভাল হয়। আজিকালি মোবাইল বেংকিঙৰ যুগ। নিজৰ একাউণ্ট আৰু ধনৰ লেনদেন আটাইবোৰ তোমাক তোমাৰ মোবাইলত পাব পাৰা। এতিয়া তুমি যোৱা আৰু ওচৰৰ বেংকলৈ গৈ বেংক মিত্ৰক লগ কৰা আৰু আটাইবোৰ তথ্য লৈ সোনকালেই নিজৰ একাউণ্ট খুলোৱা। বাৰু বাইদেউ, আপুনি দেখোন কৈ আছিল বেংকে আমাৰ পেচাক বঢ়াবলৈ সুতো দিয়ে, সেই বিষয়ে আমাক এবাৰ কওকচোন। অঁ, কৈ আছোঁ। চোৱা, বেংকে আমাৰ কৰ্মসংস্থাপন বঢ়াবলৈ প্ৰত্যেক খোজতে সহায় কৰিবলৈ সাজু আছে। বেংকৰ পৰা সৰল সুতৰ ওপৰত ঋণ লৈ তুমি বাঁহৰ ব্যৱসায় আৰম্ভ কৰিবলৈ দৰকাৰী সামগ্ৰী যেনে বাঁহ, তাৰ আহিলা, মেচিন অথবা দৰকাৰী কোনো বস্তু কিনি নিজৰ ব্যৱসায় আৰম্ভ কৰিব পাৰা। সদায় মনত ৰাখিবা যে বেংকে দুই প্ৰকাৰৰ ঋণ দিয়ে। এক হৈছে তোমাৰ ব্যক্তিগত কামৰ বাবে, যেনে ঘৰৰ কোনো কাম চলি আছে, যাক পাৰ্চনেল লোন বুলি কোৱা হয়। আৰু দ্বিতীয়টো হৈছে তোমাৰ কৰ্মসংস্থাপন বঢ়াবলৈ, যাক বিজনেছ লোন বুলি কোৱা হয়। নিজৰ ব্যৱসায়ৰ বাবে
তুমি বেংকিং আৰু অনা বেংকিং দুয়ো সংস্থাৰ পৰাই ঋণ ল'ব পাৰা। চৰকাৰী বেংকিং সংস্থাৰ উদাহৰণ হৈছে ষ্টেট বেংক অৱ ইণ্ডিয়া, পঞ্জাৱ নেশ্যনেল বেংক, বেংক অৱ বৰোডা ইত্যাদি। আৰু স্থানীয় ক্ষেত্ৰৰ বেংকৰ ভিতৰত HDFC বেংক, ICICI বেংক আৰু কোটাক মহিন্দ্ৰা বেংক ইত্যাদি। এইবোৰৰ উপৰিও বেংকিং সংস্থায়ো তোমাক ঋণ দিব পাৰে, য'ত আছে বাজাজ ফাইনেন্স, টাটা কেপিটেল ফাইনেন্স চাৰ্ভিচ, L&T ফাইনেন্স লিমিটেডৰ নিচিনা সংস্থা। এইবোৰৰ উপৰিও কেন্দ্ৰীয় গ্ৰামীণ বেংক আৰু চৰকাৰী বেংকৰ পৰাও তুমি ঋণ লাভ কৰিব পাৰা। ঋণ ল'বলৈ তুমি নিজৰ বেংকৰ সাঁচতীয়া ধনক জামিন হিচাপে ব্যৱহাৰ কৰিব পাৰা। তোমাৰ কৰ্মসংস্থাপনক বঢ়াবলৈ বেংকে এইবোৰৰ উপৰিও বহু ধৰণৰ কাম কৰে, যেনে ক্ৰেছ ক্ৰেডিট, বেংক অভাৰড্ৰাফ্ট, চেকৰ সুবিধা আৰু লকাৰৰ সুবিধা। বেংকৰ মাধ্যমেৰে তুমি নিজৰ আটাইবোৰ বিল, যেনে বিজুলী, পানী আদিও পৰিশোধ কৰিব পাৰা। বেংক মিত্ৰৰ ওচৰলৈ যোৱা, তেখেতে তোমাক আটাইবোৰ তথ্য দিব। মনত ৰাখিবা যে বেংকত সঞ্চয় একাউণ্ট খুলি তুমি বেংকৰ অন্য আটাইবোৰ সুবিধাৰ লাভ উঠাব পাৰিবা। এই সকলো সুবিধাবোৰৰ লাভ তুমি নিজৰ গাঁৱৰ কমিউনিটি ছাৰ্ভিচ চেণ্টাৰ অৰ্থাৎ CSC-ৰ পৰাও পাব পাৰিবা। বাইদেউ, আপুনি দেখোন মোৰ সকলোবোৰ চিন্তা দূৰ কৰি পেলালে। মইতো বেংক যাওঁয়েই, কিবা অসুবিধা হ'লে পুনৰ আপোনাৰ ওচৰলৈ আহিম। কেৱল বেংকৰ বিষয়ে জানিলেই নহ'ব, আগলৈ তোমাক বীমা মানে ইঞ্চুৰেঞ্চৰ বিষয়ে জনাম। কিন্তু নিজৰ বেংক একাউণ্টটো প্ৰথমে খোলাচোন। ঠিক আছে বাইদেউ।